Hello everyone, welcome to Civil Quick Revision. আজিৰ ভিডিঅ'ত আমি কেইটামান ইম্পৰ্টেণ্ট MCQ ডিছকাছ কৰিম। ভিডিঅ' আৰম্ভ কৰাৰ আগতে আপোনালোকৰ কাৰণে এটা ইম্পৰ্টেণ্ট এনাউন্সমেণ্ট আছে। আমাৰ ইয়াত চিভিল ইঞ্জিনিয়াৰিঙৰ APSC, AE এণ্ড JEE এক্সামৰ টেকনিকেল ছাবজেক্টছৰ কাৰণে ফাউণ্ডেশ্যন কোৰ্ছ আৰম্ভ কৰা হৈছে। ইয়াত আপোনালোকে পাব অল টেকনিকেল ছাবজেক্টছৰ ফুল চিলেবাছ কভাৰেজ through live and recorded classes, previous year questions discussion and also chapter wise DPP. ইয়াৰ উপৰিও আমাৰ ইয়াত চিভিল ইঞ্জিনিয়াৰিঙৰ APSC, AE এণ্ড JEE এক্সামৰ নন টেকনিকেল ছাবজেক্টছৰ কাৰণেও ফাউণ্ডেশ্যন কোৰ্ছ আৰম্ভ কৰা হৈছে। ইয়াত আপোনালোকে পাব all non-technical subjects are full syllabus coverage through live and recorded classes, previous year questions discussion and also chapter wise DPP. দুটা কোর্সৰ কাৰণে আৰ্লি বাৰ্ড অফাৰৰ ব্যৱস্থা কৰা আছে। যদি কোনোবাই আপকামিং কম্পিটিটিভ এক্সামছৰ কাৰণে প্ৰিপাৰেশ্যন কৰিম বুলি ভাবি আছে তেন্তে পলম নকৰি তলত দিয়া নম্বৰত কন্টেক্ট কৰক। or for further details you can check the description box. এতিয়া বলক আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। তো এতিয়া আমি কেইটামান প্ৰিভিয়াছ ইয়াৰ কোশ্চেন ডিসকাস কৰিম। আমাৰ আজিৰ ফাৰ্স্ট কোশ্চেনটো আছে the direction of a survey line relative to a given meridian is known as compass survey. I think first class হতে মই এটো টপিক পঢ়াইছিলো যে bearing কি হয়, bearing is a direction of line relative to a given meridian. যেতিয়া কিবা এটা given meridianৰ reference লৈ কিনে আমি angle measure কৰো তেতিয়া ইয়াক bearing of the line বুলি কওঁ। অৰ্থাৎ option C is the correct option. নর্মাল যেতিয়া কোনো রেফারেন্স ডাইরেকশন যদি না থাকে বা রেফারেন্স লাইন না থাকে তেতিয়া আমি অ্যাঙ্গেল বুলি কওঁ, আৰু যেতিয়া কিবা এটা গিভেন মেৰিডিয়ান থাকে ৰেফাৰেন্স মেৰিডিয়ান থাকিব তেতিয়া আমি ইয়াক বিয়াৰিং অফ দ্য লাইন বুলি কওঁ। এণ্ড কোশ্চেন নম্বৰ 2 আছে ট্ৰু মেৰিডিয়ান কি হয়। ট্ৰু মেৰিডিয়ান অপশন এ আছে are parallel to each other, converge at a point called pole, converge near equator, none of this. ট্ৰু মেৰিডিয়ান কি হয়, ড্ৰ কৰি দেখাই দিছো। আৰ্থৰ এইটো নৰ্থ পোল এইটো সাউথ পোল যদি হয়, এই নৰ্থ পোলৰ পৰা সাউথ পোললৈ এনেকে যদি আমি এই লাইনবোৰ যে ড্ৰ কৰো সো এই এনেকুৱা লাইনবোৰক আমি কি বুলি কওঁ, ট্ৰু মেৰিডিয়ান বুলি কওঁ। ট্ৰু মেৰিডিয়ান কি হয়, তাৰমানে এই নৰ্থ এণ্ড সাউথ পোলত কনভাৰ্জ কৰে, কনভাৰ্জ এট এ পইণ্ট কল পোল। অৰ্থাৎ এই নৰ্থ এণ্ড সাউথ পোলত যে কনভাৰ্জ কৰে সেই পইণ্টবোৰক আমি ট্ৰু মেৰিডিয়ান বুলি কওঁ। অৰ্থাৎ ট্ৰু নৰ্থ এণ্ড ট্ৰু সাউথত কনভাৰ্জ কৰা পইণ্টবোৰ হ'ল ট্ৰু মেৰিডিয়ান। So here correct option হব option B, converge at a point called pole. Question number 3 আছে magnetic declination. অর্থাৎ magnetic declination কি হয়, magnetic declination এর রেফারেন্স সাইটে স্টেটমেন্ট দিয়া আছে। সব স্টেটমেন্ট কিটা remains same at different places, varies from place to place, does not vary with temperature. ম্যাগনেটিক ডিক্লাইনেশন ডিপেন্ড করে আপনার পজিশনের উপরত, আপনার টেম্পারেচারের উপরত। সো ভেরিজ ফ্রম প্লেস টু প্লেস ম্যাগনেটিক ডিক্লাইনেশন ডিফারেন্ট হয়। মই অলরেডি ক্লাসত এইটো এক্সপ্লেইন কৰিছিলো এইটো পইণ্ট। সো ম্যাগনেটিক ডিক্লাইনেশনটো আপোনাৰ টেম্পারেচারের কারণে চেঞ্জ হৈ থাকিব ডিফারেন্ট লোকেশন অফ দ্য আর্থ, তো ম্যাগনেটিক ডিক্লাইনেশন ডিফারেন্ট হয়। সো এইটো কারেক্ট অপশনটো হ'ব অপশন বি, ভেরিজ ফ্রম প্লেস টু প্লেস। Question number 4 আছে the deep of compass needle compass needle or deep is constant, varies from place to place and is zero at the equator and maximum at the pole, is zero at equator and pole. Deep of compass needle, compass needle or deep কি হয়, varies from place to place and zero at the equator and maximum at the pole. ডিপটো কি হয় মই কয়বাৰ ড্ৰ কৰি দেখাই দিছো।
এইটো আছিলে আৰ্থৰ শ্বেপটো যদি এনেকুৱা হয়, মেগনেটিক ফিল্ড লাইনবোৰ এনেকে যাই থাকিব সাউথৰ পৰা নৰ্থলৈ। এনেকে যে মেগনেটিক ফিল্ড লাইনবোৰ যাই থাকে, চ' এই মেগনেটিক ফিল্ড লাইনৰ এই মেগনেটিক ফিল্ড লাইনে এই আৰ্থৰ চাৰফেচৰ লগত কিমান ডিগ্ৰী এংগেল কৰিছে, এইটো হ'ল ডিপ। চ' এতিয়া পলত যদি চাওঁ, আৰু এটা ড্ৰ কৰিছো, পলত এই মেগনেটিক ফিল্ড লাইনটো পলত আহি কিনে এই পাৰপেণ্ডিকুলাৰলি কিন্তু চাৰফেচৰ লগত ইয়াতে পাৰপেণ্ডিকুলাৰলি জইন হৈছে, ইয়াতে 90 ডিগ্ৰীত জইন হৈছে। চ' পলত কি হয়, মেক্সিমাম হয়। আৰু ইকুৱেটৰত এইটো হ'ল ইকুৱেটৰিয়েল প্লেন যদি হয়, চ' ইকুৱেটৰত চাৰফেচ টেনজেন্ট যদি এইটো ড্ৰ কৰো, এইটো চাৰফেচৰ টেনজেন্ট আৰু আপোনাৰ ফিল্ড লাইনৰ টেনজেন্ট যদি এইটো হয়, চ' এই দুটা কিন্তু পেৰেলেল। চ' ইয়াতে এংগেলটো 0 ডিগ্ৰী হয়। চ' varies from place to place and is 0 at the equator and maximum at the pole. চ' ইকুৱেটৰত 0 ডিগ্ৰী আৰু পলত হ'ল 90 ডিগ্ৰী। আৰু এই ইকুৱেটৰ টু পল এইখিনি পৰ্চনত 0ৰ পৰা লাহে লাহে বাঢ়ি বাঢ়ি 90 হৈ আছে। তো চ' কি হয়, প্লেচ টু প্লেচ সি ভেৰি কৰি আছে, তাৰমানে ইয়াৰ পৰা ডিষ্টেঞ্চ বাঢ়ি আছে আৰু ডিপ এংগেলটো বাঢ়ি আছে, যাই কিনে পলত মেক্সিমাম হৈ যাব। চ' কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন বি, varies from place to place and is 0 at the equator and maximum at the poles. Next question আছে, what is the declination if magnetic meridian is towards the western side of the true meridian? কি কৈছে ইয়াতে, magnetic meridian is towards the western side of the true meridian. True meridian আছে এইটো, মই ব্লু কালাৰ দি ট্ৰু মেৰিডিয়ানটো দেখাই দিছো আৰু ৰেড কালাৰ দি মেগনেটিক মেৰিডিয়ানটো দেখাই দিছো। এইটো হ'ল ট্ৰু নৰ্থ, মেগনেটিক নৰ্থটো ৰেড দেখাই দিছো, আৰু ট্ৰু নৰ্থ, ট্ৰু সাউথ। চ' মেগনেটিক মেৰিডিয়ান ইজ টুৱাৰ্ডছ দ্য ৱেষ্টাৰ্ণ চাইড অফ দ্য ট্ৰু মেৰিডিয়ান। ৱেষ্টাৰ্ণ চাইডত এইটো হ'ল ৱেষ্ট, এইটো ইষ্ট। ৱেষ্টাৰ্ণ চাইডত থাকিলে আমি এইটো কি বুলি কওঁ, এইটো নেগেটিভ ডিক্লাইনেশ্যন বুলি কওঁ। নেগেটিভ ডিক্লাইনেশ্যন কি হয় মই শ্বৰ্টলি এবাৰ কৈ দিছো। ধৰি লওক এটা গ্ৰীণ লাইনটো মই এটা এইটো যদি এ বি যদি এটা লাইন হয়, এ বি এটা লাইন হলে এ বিৰ যদি আমি বেয়াৰিংটো ক্যালকুলেট কৰিব যাওঁ, মেগনেটিক বেয়াৰিঙৰ ভ্যালু যিমান আছে, মেগনেটিক বেয়াৰিঙৰ ভ্যালুৰ পৰা এইখিনি ডিক্লাইনেশ্যন ডেল্টা মাইনাছ কৰাৰ পিছত আমি ট্ৰু বেয়াৰিংটো পাওঁ। চ' যিহেতু মেগনেটিক বেয়াৰিঙৰ পৰা মাইনাছ কৰিলে ট্ৰু বেয়াৰিং পাওঁ, মাইনাছ ট্ৰু বেয়াৰিং পাবৰ কাৰণে মাইনাছ কৰিব লাগে, চ' আমি এইটো নেগেটিভ ডিক্লাইনেশ্যন বুলি কওঁ। অপশ্যন বি ইজ দ্য কাৰেক্ট অপশ্যন। Question number 5 হলে question number 6. In surveying compass the bearing observed are surveying compassত কি ধৰণৰ বেয়াৰিং আমি পাওঁ, হল সাৰ্কেল বেয়াৰিং, ৰিডিউস বেয়াৰিং, both A and B, none of this. আমি কম্পাস সার্ভেয়ার্স কম্পাসত আমি ৰিডিউস বেয়াৰিং পাওঁ, আৰু হল সাৰ্কেল বেয়াৰিং ক'ত পাওঁ, প্ৰিজমেটিক কম্পাসত। So option B, reduced bearing, is the correct option. Question number 7 আছে, which of the following is the correct statement for station that is affected by local attraction? Local attraction regarding side statement দিয়া আছে, statement কেইটা পঢ়ি চাও কোনটো correct statement হয়। Difference between the fore bearing and back bearing is always equal to 90 degree. এটা তো নহয়, fore bearing আর back bearing 180 degree হয় difference between fore bearing and back bearing. Difference between the fore bearing and back bearing is always equal to 180 degree. I think এইটো correct হ'ব লাগে। বাকি কেইটা চাও, difference between the fore bearing and back bearing is not equal to 180 degree. এটা 180 degree হয়, এইটো wrong হয়। Then difference between the fore bearing and back bearing is always equal to
03 নয় 360 ডিগ্ৰী বুলি লিখিব লাগিছিল। বেক বেৰিং ইকুৱেল টু 360 ডিগ্ৰী নহয়। আচ্ছা, ইয়াতে কি কোৱা আছে? Which of the following is the correct statement for statement that is affected by local attraction? আচ্ছা, local attraction এফেক্ট কৰিছে তেতিয়াতো হেৰি নহব, যদি লোকেল এট্ৰাকশ্যন নাছিলে, লোকেল এট্ৰাকশ্যন যদি নাই তেতিয়া ডিফাৰেন্স কি হ'ব? 180 ডিগ্ৰী হ'ব। যদি লোকেল এট্ৰাকশ্যন আছে তেতিয়াতো এই ডিফাৰেন্স বিটুইন বেক বেৰিং এণ্ড ফৰ বেয়াৰিং 180 ডিগ্ৰী নহ'ব। So ইয়াতে কারেক্ট অপশন হ'ব অপশন সি। ডিফারেন্স বিটুইন দ্য ফোর বেয়ারিং এন্ড ব্যাক বেয়ারিং ইজ নট ইকুয়াল টু 180 ডিগ্রি। যদি লোকেল অ্যাট্রাকশন আছে, লোকেল অ্যাট্রাকশন এফেক্ট কৰিছে। অপশন বি টু কি হ'ব? যদি লোকেল অ্যাট্রাকশন নাই তেতিয়া অপশন বিটো কারেক্ট আছিলে, বাট ইয়াতে আছে বুলি কোৱা আছে। সো এইটো কারেক্ট অপশনটো হ'ব অপশন সি, নট ইকুয়াল টু 180 ডিগ্রি। Question number 8 আছে, the magnetic bearing of a line AB is 132 degree 45 minute. If the magnetic declination is 10 degree 20 minute in west side, the true bearing of the line is. ইয়াতে কি দিয়া আছে? ম্যাগনেটিক বিয়ারিং দিয়া আছে 132 degree 45 minute and magnetic declination দিয়া আছে। আমি কি ওলাব লাগে? ট্ৰু বিয়ারিং ওলাব লাগে। মই নেক্সট পেজ লৈ কৰিছো। আমাৰ ম্যাগনেটিক বিয়ারিং অফ AB কিমান দিয়া আছে? 132 degree 45 minute, 132 degree 45 minute, and western declination W delta W কিমান দিয়া আছে? 10 degree 20 minute, 10 degree 20 minute দিয়া আছে। So western declination, so itu negative হয়, itu negative western declination আমি negative declination বুলি কওঁ। তাৰ কাৰণ আমি ম্যাগনেটিক বেয়াৰিংৰ পৰা ট্ৰু বেয়াৰিং ক্যালকুলেট কৰিবৰ কাৰণে আমি মাইনাস কৰো, সেইকাৰণে আমি এটা নেগেটিভ ডিক্লাৰেশন বুলি কওঁ। সো আমি ট্ৰু বেয়াৰিং আমি কেনেকৈ ক্যালকুলেট কৰিম? ট্ৰু বেয়ারিং হ'ব ম্যাগনেটিক বেয়ারিং মাইনাস ডেল্টা ডব্লিউ, অর্থাৎ 132 degree 45 minute minus 10 degree 20 minute. So আমি এইটো আনসাৰটো কি পাম? ক্যালকুলেট কৰি লৈছো। 132 degree 45 minute minus 10 degree 20 minute, এইটো হ'ব 122 degree 25 minute, 122 degree 25 minute। এতিয়া বলক আমি অপশন কেইটা চাও। 122 degree 25 minute, so option A is the correct option for this numerical. Next question is question number 9. If whole circle bearing of any line is W1, whole circle bearing the W1, that of the preceding line is W2, and D is the deflection angles to the right. Deflection angle to the right. Okay. Then choose the correct expression. Whole circle bearing W1 দিয়া আছে, that of preceding line মানে আগৰ লাইনটো W2 দিয়া আছে, W1 লাইনৰ হোল সার্কেল, এটা লাইনৰ W1 হোল সার্কেল বেয়ারিং W1, then ইয়াৰ আগৰ লাইনটো আছে W2 আৰু ডিফ্লেকশন এঙ্গেল দিয়া আছে D to the right. আচ্ছা, so ইয়াতে আমি ড্ৰ কৰিছো। আগৰটো কোশ্চেন নাম্বাৰ আছিলে 8, এইটো 8 নম্বৰ কোশ্চেন, এইটো 9 নম্বৰ কোশ্চেন আছে। So ইয়াতে এক্সিস কেইটা ড্ৰ কৰি লৈছো। দুটা লাইন কি কি দিয়া আছে?
এটা লাইন দিয়া আছে W1 আনটো দিয়া আছে আরে অলপ উল্টাকে ড্র করলে সরি আৰু এটা লাইন হ'ব এইটো লাইন হ'ব W2 এইটো হ'ব W1 আচ্ছা এতিয়া মই বুজাই দিছো লাইনটো কেনেকে ড্ৰ কৰিলো ফাৰ্ষ্টত লিখা আছে হোল চাৰ্কেল বেয়াৰিং অফ এনি লাইন ইজ W1 আমি ড্ৰ কৰিলো এইটো W1 ড্ৰ কৰিলো হোল চাৰ্কেল বেয়াৰিং হোল চাৰ্কেল বেয়াৰিং ইয়াৰ W1 ড্ৰ কৰিলো আৰু কি দিয়া আছে আমি W2 ড্ৰ কৰিব কাৰণে আমি পিছৰ কন্ডিশনটো চাব লাগিব D is the deflection angle to the right W1 to W2 to preceding line হয় তাৰমানে W2 to আগৰ লাইন সো আগৰ লাইনটো D deflection হৈছে ৰাইটৰ ফালে তাৰমানে আগৰ লাইনটো যদি এইটো লাইন আছিলে সো তেতিয়ালে ৰাইটৰ ফালে মানে ইয়াৰ ফালে এইফালে ৰাইট হ'ব সো ৰাইটৰ ফালে D deflection হৈ গ'ল এইখিনি deflection D সো আমাৰ এই W1 টো হ'ব এইটো হ'ব W1 এইটো W2 সো আমি সিমিলাৰলি এনেকৈ ড্ৰ কৰিছো এইটো লাইন W1 ৰ হোল চাৰ্কেল বেয়াৰিং আৰু W2 ৰ তেতিয়াহ'লে কি হ'ব এইটো যদি আমি এক্সটেন্ড কৰি দিওঁ এইটো এনেকৈ যাব লাগিছিলে কিন্তু এইটো ডিফ্লেকশন হৈ গিলে কিমান ডিফ্লেকশন হ'ল D ডিফ্লেকশন হ'ল D সো তেতিয়াহ'লে এই এইটো লাইনৰ কি আছিলে হোল চাৰ্কেল বেয়াৰিং কি আছিলে W2 সো এইখিনি যদি W2 আছে সিমিলাৰলি এইখিনিও কিমান হ'ব W2 এটা অপশন কেইটা কি কৈছে অপশন কেইটা মানে এই চাৰিটা অপশনৰ কোনটো কারেক্ট হ'ব এতিয়া ইয়াৰ পৰা স্টেটমেন্ট ইয়াৰ পৰা চাই লওক ইয়াতে W1 টো আছে এইখিনি W1 W2 প্লাস D এই W2 আৰু D কৰিলে তাৰমানে হোল চাৰ্কেল বেয়াৰিং আছিলে W2 আৰু ডিফ্লেকশন হ'ল D এই দুটা মিলাই কিনে আমি কি পাই আছো W1 হোল চাৰ্কেল বেয়াৰিং সো W1 equal to W2 plus D অর্থাৎ option A is the correct option W1 equal to W2 plus D okay, let me check once okay I think everything is going well my next question is question number 10 the following bearing were observed while traversing with the compass which stations are affected by local attraction ইয়াতে কেইটামান টেবিলত লাইন A B B C C D and D আৰু ইয়াৰ corresponding ফৰ bearing and back bearing values বোৰ দিয়া আছে আমি কি কৰিব লাগে which stations are affected by local attraction অর্থাৎ local attraction কোনটো স্টেশন local attraction এফেক্ট কৰিছে সেইটো চাব লাগে এতিয়া সবতকে ইজি ওয়ে যোনটো মই জানো এইটো চেক কৰাৰ প্ৰচেছটো হ'ল আমি কি জানো য'ত লোকেল এট্ৰাকশন নাথাকে ফোর বিয়ারিং মাইনাস ব্যাক বিয়ারিং এর ম্যাগনিটিউডটো কি হয় ইকুয়াল টু 180 ডিগ্রি হয় এটা যদি ফোর বিয়ারিং কম আছে ব্যাক বিয়ারিং বেশি আছে সো মাইনাস থাকবে আর আমি ম্যাগনিটিউডটো চাম ম্যাগনিটিউডটো আমি 180 ডিগ্রি পাই যাম তেতিয়া আমি কি বুলি কম ইয়াতে নো
লোকেল এট্রাকশন নাই। আৰু যদি ম্যাগনিটিউড অফ ফোর বিয়ারিং মাইনাস ব্যাক বিয়ারিং নট ইকুয়াল টু 180 ডিগ্ৰী হয়, তেতিয়া আমি কি ক'ম? লোকেল এট্রাকশন, ইয়াতে লোকেল এট্রাকশন আছে, সেইকাৰণে আমি ডিফাৰেন্সটো 180 ডিগ্ৰী পোৱা নাই। তেতিয়া আমি লোকেল এট্রাকশনটো এফেক্ট কৰা ষ্টেশন টাইপ চিনাক্ত কৰা প্ৰথম আমি কি চাব লাগিব, যে ফোর বিয়ারিং আৰু ব্যাক বিয়ারিং এর ডিফারেন্সটো ওলাম, ইয়াৰ ম্যাগনিটিউডটো ওলাম 180 ডিগ্ৰী হয় নে নহয়। এতিয়া আমি ইচ এণ্ড এভৰি লাইনৰ কাৰণে যদি আমি ওলাই থাকো যে কোনটো হয় কোনটো নহয়, তেতিয়া সময়টো অলপ বেছি লাগিব। সো আমি ফাৰ্ষ্টত কি কৰিম, আমি এই লাষ্টৰ ডিজিট কেইটা চাম। লাষ্টৰ ডিজিট কেইটা চাম যে ইয়াতে ফাৰ্ষ্টৰ লাইন এ বি কি আছে, লাষ্টৰ ডিজিট 30 ডিগ্ৰী 30 ডিগ্ৰী। সো যদি 180 ডিগ্ৰী ডিফাৰেন্স আহিব লাগে, তেতিয়াহ'লে এই লাষ্টৰ ডিজিট কেইটাও ডিফাৰেন্স কৰিলে আল্টিমেটলি 0 আহিব লাগিব, তেতিয়াহে আমি 180 ডিগ্ৰী পাম। সো আমি লাষ্টৰ ডিজিট কেইটা চাম এনেকে। লাষ্টৰ ডিজিট কেইটা চোৱাৰ পিছত যদি চালো যে লাষ্টৰ ডিজিট কেইটা সেম আছে, তেতিয়া আমি এইটো ডিফাৰেন্স কৰিম। আমি এইটো লাষ্টৰ ডিজিট কেইটা সেম থাকিলে যে আহিব এইটো কথা, এইটো ম্যান্ডেটৰি নহয়, কিন্তু এইটো এটা সৰ্ট আউট কৰাৰ প্ৰসেস, যাতে আমি যোনকেইটা মিলা নাই আমি ডাইৰেক্টলি এক্সক্লুড কৰি দিব পাৰো যে এইটো আমাৰ অপশন কামত হয়। যে সেকেন্ড অপশনটো বিসি যদি চাও, ইয়াতে আছে 0, ইয়াতে আছে 15, আল্টিমেটলি 15 পৰা 0 মাইনাস কৰিলে লাষ্টৰ 0 নাহিব, তাৰ মানে 180 ডিগ্ৰী চান্স নাই এইটো। সো বিসি আমি কনসিডাৰ নকৰো। ফাৰ্ষ্টত আমি চাম কোনটো 180 ডিগ্ৰী আহি আছে। এতিয়া ইয়াতে আছে 30 15, সো এইটোত চান্স নাই। এতিয়া আমি চাম যে চান্স কোনটোত আছে, এই DA 180 ডিগ্ৰী 15 মিনিট এন্ড 357 ডিগ্ৰী 15 মিনিট, এইটো মিনিট হ'ব। এতিয়া আমি এই দুটা আমি ডিফাৰেন্স কৰিম লাইন AB আৰু D এর কাৰণে। এতিয়া AB টো কৰি চাও, 284 ডিগ্ৰী 30 মিনিট মাইনাস 104 ডিগ্ৰী 30 মিনিট কৰিলে কিমান আহে? 284 ডিগ্ৰী 30 মিনিট মাইনাস 104 ডিগ্ৰী 30 মিনিট, এইটো আহিব 180 ডিগ্ৰী। এতিয়া তাৰমানে এই AB লাইনটো ফ্ৰী ফ্ৰম লোকেল এট্ৰাকশন বুলি ক'ব পাৰো আমি, ফ্ৰী ফ্ৰম লোকেল এট্রাকশন। অর্থাৎ এই AB লাইনটোৰ স্টেশন A এন্ড স্টেশন B, স্টেশন বিত কোনো লোকেল এট্রাকশন নাই। এতিয়া ইয়াতে স্টেশন কেইটা আছে? A B C D। মই নেক্সট পেজ এটা লৈ স্টেশন কেইটা আছে? A স্টেশন আছে, B স্টেশন আছে, C স্টেশন আছে, D স্টেশন আছে। A and B যদি ফ্ৰী ফ্ৰম লোকেল এট্রাকশন আছে, তেতিয়াহ'লে এতিয়া A ফ্ৰী ফ্ৰম লোকেল এট্রাকশন, এতিয়া AB BC CD DA। মই এক্স্যাক্টলি এংগেলবোৰ আঁকা নাই, ডায়াগ্ৰামটো ড্ৰ নকৰাকে আমি কেনেকে সলভ কৰিব পাৰো সেইটো মই দেখাই দিছো। AB ফ্ৰী ফ্ৰম লোকেল এট্রাকশন, তাৰমানে AB লাইনত কোনো ডিফ্লেকশন নাই, সরি লোকেল এট্রাকশন নাই। এতিয়া তাৰমানে B স্টেশনটো A স্টেশনটো এটাতো লোকেল এট্রাকশন নাই। এতিয়া লোকেল এট্রাকশন যদি A আৰু B নাই, বাছি থাকিল কোনটো? C আৰু D। সো এতিয়া D এটো এবাৰ কৰি চাও যে এইটোত লোকেল এট্রাকশন আছে কি নাই। 357 ডিগ্ৰী 15 মিনিট মাইনাস 180 ডিগ্ৰী 15 মিনিট, এইটো কৰিলে এইটো নট ইকুয়াল টু 180 ডিগ্ৰী, তাৰমানে অকল এইটো। এতিয়া A আৰু B ফ্ৰী ফ্ৰম লোকেল এট্রাকশন, তেতিয়াহ'লে বাছি থাকিল কি? C and D। সো আমাৰ লোকেল এট্রাকশন কোনটো স্টেশনত থাকিব? C and D। কোনটো অপশন আছে? অপশন B। অপশন B ইজ দ্য কারেক্ট অপশন। সো এনেকে আমি শর্টকাট ওয়ে ইউজ কৰি আমি এবাৰ চাব পাৰো যে কোনটো স্টেশনত লোকেল এট্রাকশনত এফেক্ট কৰিছে আৰু কোনটোত কৰা নাই। এতিয়া ইচ এণ্ড এভৰি লাইন যদি এনেকে ড্ৰ কৰি বেয়াৰিং ড্ৰ কৰি ক্যালকুলেট কৰিব যাও, এইটো বহুত টাইম লাগিব। এনেকে আপোনালোকে ডাইৰেক্টলি চাব যে ডিফাৰেন্স কেইটা যদি 180 ডিগ্ৰী আহি আছে, এইটো ফ্ৰী ফ্ৰম লোকেল এট্রাকশন, এইকেইটা স্টেশন বাদ দি বাকি যি থাকি যাব সেইখিনি লোকেল এট্রাকশনত এফেক্টেড হ'ব। So next question আছে question number 11. Compute the angle between the line AB and AC if their respective bearing is 52 degree 30 minute and 320 degree 45 minute.
compute the angle between the line AB and AC. তার মানে এটি ইনক্লুডেড অ্যাঙ্গেলের কথা কইছে। AB and AB এর বেয়ারিং কিমান দিয়া আছে? AB এর বেয়ারিং দিয়া আছে 52 ডিগ্রি 30 মিনিট and AC এর বেয়ারিং দিয়া আছে 328 ডিগ্রি 45 মিনিট। নেক্সট পেজেরটা হলো এখানে আমি পড়াই দিছো। স্টেশন কেটে ড্র করলাম ফার্স্টত, দেন কি আছে লাইন AB and AC এর AB এর বেয়ারিং আছে 52 ডিগ্রি 30 মিনিট, অর্থাৎ 52 ডিগ্রি অ্যারাউন্ড ড্র করেছি এটা 52 ডিগ্রি 30 মিনিট ইয়াতে ওটা দেখিব এটু কি মিলেছে 328 ডিগ্রি, তার মানে লাইন টু এনেকে যাব অ্যারাউন্ড এনেকে যাব A B A C, আচ্ছা A to স্টেশন A to B A to C, A B লাইনের বিয়ারিং কিমান দিয়া আছে 52 ডিগ্রি 30 মিনিট, সো 52 ডিগ্রি 30 মিনিট হবো AB লাইনের বিয়ারিং and AC লাইনের বিয়ারিং আছে 328 ডিগ্রি 45 মিনিট, সরি তার মানে 8 হবো 328 ডিগ্রি 45 মিনিট। এতে কি ওলাব দিছে কম্পিউট দ্য অ্যাঙ্গেল বিটুইন দ্য লাইন, এই দুটো লাইনের মাজৰ অ্যাঙ্গেলটো ওলাব লাগে, তার মানে আমি এই অ্যাঙ্গেলটো ওলাব লাগে। এই অ্যাঙ্গেলটো ওলাবৰ কাৰণে আমি কি কৰিব লাগিব, সরি ইয়ার কিন্তু এই ইয়ার পৰা মেজার হ'ব দেই 328 ডিগ্রি ট্ৰু নৰ্থৰ পৰা। এতিয়া চাওক এই অ্যাঙ্গেলটো 52 ডিগ্রি 30 মিনিট যে আছে এইটো এই 328 ডিগ্রিত কিন্তু এইটো ইনক্লুড আছে, সো আমি কি কৰিব লাগিব এইখিনি অ্যাঙ্গেল প্লাস এই 52 ডিগ্রি 30 মিনিট এই দুটা অ্যাঙ্গেল এড কৰিলে আমি পাই যাম কিমান, এই দুটা লাইনৰ মাজৰ এই অ্যাঙ্গেলটো পাই যাম। এতিয়া এটা আমি কেনেকৈ ক্যালকুলেট কৰিম, এইটো অলরেডি 52 ডিগ্রি 30 মিনিট আছে, সো এই অ্যাঙ্গেলটো আমি অলরেডি জানোৱে, এতিয়া অকল এই অ্যাঙ্গেলটো ওলাব লাগে, এই অ্যাঙ্গেলটো ওলালে আমি কি পাই যাম, এই দুটো এড কৰি দিম আমি অ্যাঙ্গেলটো গোটেই অ্যাঙ্গেলটো পাই যাম। এতিয়া বলক আমি এইখিনি অ্যাঙ্গেল কেনেকৈ ক্যালকুলেট কৰিম, 360 ডিগ্রিৰ পৰা আমি কি কৰিম এইটো মাইনাস কৰি দিম 360 ডিগ্রিৰ পৰা এই সরি এইখিনি অ্যাঙ্গেলটো আমি নাজানো, এইটো হয়তো আমি মাইনাস কৰিব নোৱাৰো, সো নেক্সট উপায় কি আছে আমার, আচ্ছা নেক্সট আমি এনেকে কৰিব পাৰো এই 328 ডিগ্রি 45 মিনিট মাইনাস 52 ডিগ্রি 30 মিনিট যদি কৰো তেতিয়া আমি এই অ্যাঙ্গেল এই এক্সক্লুডেড অ্যাঙ্গেলটো পাই যাম, কিন্তু এক্সটার্নাল অ্যাঙ্গেলটো পাই যাম, সরি এই 328 ডিগ্রি 45 মিনিটের পৰা এই 50 এই AB লাইনৰ বেয়াৰিংটো যদি মাইনাস কৰি দিও আমি এই এক্সটার্নাল অ্যাঙ্গেলটো পাই যাম, এটো কিমান হ'ব 276 ডিগ্রি 15 মিনিট। এই এক্সটার্নাল অ্যাঙ্গেলটোৰ পৰা আমি এক্সটার্নাল অ্যাঙ্গেলটো 360 ডিগ্রিৰ পৰা মাইনাস কৰি দিলে আমি ইন্টারনাল অ্যাঙ্গেলটো পাই যাম, সো 360 ডিগ্রি মাইনাস
276 ডিগ্ৰী 15 মিনিট, এইটো কিমান আহিব 360 মিনিট 276 ডিগ্ৰী 15 মিনিট, এইটো আহিব 83 ডিগ্ৰী 45 মিনিট। আচ্ছা এতিয়া অপশন কেইটা চাও মিলিছে নে নাই। 83 degree 45 minutes. Option D is the correct option for this question. The next question number 12 was the graduations marked in surveyor's compass vary from. Surveyor compass আমি কি করু quadrantal bearing measure করু। quadrantal bearing or range কি হয় 0 degree to 90 degree. So surveyor compass কি থাকিব graduation 0 degree to 90 degree থাকে। Option B is the correct option. Question number 13 আছে deep of a magnetic needle at equator and pole is respectively. At equator and pole deep কিমান হয়? I think এই questionটো আকৌ এবাৰ কৰালো নেকি মই, হ'ব একো নাই আকৌ এবাৰ কৰাই দিছো। আচ্ছা ইয়াত অলপ বেলেগকে লিখা আছে deep of a magnetic needle বুলি কৈছে। ইয়াতে magnetic needleটো আমি কেনেকে এই হেৰি কৰিম মই এইটো বুজাই দিছো। মই সৰুকে আৰ্টটো ড্ৰ কৰিছো। এইটো যদি ফিল্ড লাইন আছিলে নৰ্থ সাউথ টু নৰ্থ যাই আছে। সো এই ইয়াতে যদি আমি এটা ম্যাগনেটিক নিডল ফ্ৰীলি সাসপেন্ড কৰি দিও ইয়াতে, সো এই ম্যাগনেটিক ফিল্ড লাইনৰ লগত হেনেকে এলাইন হৈ থাকিব। সো এইটো সাৰফেসৰ লগত কিমান ডিগ্ৰী এংগল কৰিব 0 ডিগ্ৰী এংগল কৰিব, যেটো এইটো প্যাৰেলাল হ'ব। সো ম্যাগনেটিক নিডলটো আমি লিখিলে ইকুৱেটৰত ডিপ এংগল কিমান হ'ব 0। আৰু পোলত আহি কিনে ইয়াতে যদি আমি এটা ম্যাগনেটিক নিডল ৰাখো, সো ই পোলত আহি কিনে পারপেন্ডিকুলাৰলি সোমাই আছে এই ফিল্ড লাইনটো। সো এইটো এনেকে পারপেন্ডিকুলাৰ থাকিব, এইটো সাৰফেসৰ লগত 90 ডিগ্ৰী এংগল কৰিব। সো কারেক্ট অপশনটো হ'ব 13 number. আচ্ছা same 0 degree and 90 degree. Question number 14 আছে if the forebearing of a line AB is 40 degree 15 minute. Okay, let me check once if everything is going well. Okay, I think everything is fine. Question number 14 আছে if the forebearing of a line AB is 40 degree 15 minute, then what will be the forebearing of line BA? এইটো কোশ্চেনটা অলপ ট্রিকি হয় কিন্তু বহুত ইজি হয়। এটা লাইনের বেয়ারিং দিয়া আছে, ফোর্টি ডিগ্রি 15 মিনিট দিয়া আছে। লাইনটা যদি মই ড্র করু এ বি লাইন, এ বি লাইনের forebearing of line AB is 40 degree 15 minute, এটু দিয়া আছে 40 degree 15 minute, then what is the forebearing of line BA? এতিয়া চাওক এ বিৰ forebearing তাৰমানে আমি ট্রাভার্সিং কৰ পৰা কলে কৰি আছো এৰ পৰা বি লৈ, তাৰমানে ডাইৰেকশন অফ ট্রাভার্সিং এটো। সো এনেকে লাইনটো এক্সটেন্ড কৰি দিলে এতিয়া যদি আমি এইটো এংগেল মেজার কৰো এইটো হ'ব ব্যাক বেয়ারিং, ঠিক আছে। এতিয়া forebearing of line AB হ'ব এইটো আৰু ব্যাক বেয়ারিং কিমান হ'ব ব্যাক বেয়ারিং অফ AB ইকুয়াল টু forebearing of BA, এইটো মই অলৰেডি প্ৰিভিয়াস ক্লাছত কৰাই দিছিলো। forebearing of AB equal to কি হয় back bearing of BA. So what will be the forebearing of BA? So forebearing of AB equal to back bearing of BA. এতিয়া BA লাইনৰ forebearing ওলাব লাগে। So back similarly forebearing of BA equal to back bearing of AB হ'ব। তাৰমানে এইটো আমি কি কৰিব লাগিব ইয়াৰ ব্যাক বেয়ারিংটো ওলাব লাগিব। that means forebearing of BA ওলাব লাগে। forebearing of BA এর কারণে আমি ব্যাক বেয়ারিং অফ AB ওলাই দিলে হৈ যাব। forebearing of B এর কারণে আমি ব্যাক বেয়ারিং অফ AB ওলাই দিম, কারণ forebearing of B equal to back bearing of B হ'ব। এতিয়া আমি ওলাব ব্যাক বেয়ারিংটো ওলাও। ব্যাক বেয়ারিং এইটো কোশ্চেন ইয়াতে কৰি দিছো মই, যেহেতু forebearing কিমান আছে 40 ডিগ্ৰী 15 মিনিট, that means less than 180 ডিগ্ৰী। সো আমি ব্যাক বেয়ারিং ওলাবৰ কাৰণে কি কৰিম 180 ডিগ্ৰী প্লাস কৰি দিম।
degree 15 minute plus 180 degree এইটো answer কিমান আহিব 40 15 plus 180 220 degree 15 minute 220 degree 15 minute that option B is the correct option for this question. Our next question is a question number 15. The vertical angle between the longitudinal axis of a suspended magnetic needle and the horizontal line is referred as. মই question number 13 same question দিয়ে কৰাইছো যে এই the vertical angle between the longitudinal axis of a suspended magnetic needle. The suspended magnetic needle এটা যদি আমি needle এটাৰ vertical angle যদি measure কৰো surfaceৰ পৰা আর্থ সারফেসৰ পৰা ইয়াত যেনেকুৱা ইকুৱেটৰত মেজাৰ কৰিছিলে ইয়াতে পলত মেজাৰ কৰিছিলে 0 90 ডিগ্ৰী পাইছিলো এইটো ভাৰ্টিকেল এংগেলে হয় সো এই ভাৰ্টিকেল এংগেলক ডিপ বুলি কোৱা হয় ফ্ৰীলি সাসপেন্ডেড ম্যাগনেটিক নিডল আৰু আর্থ সারফেসৰ আর্থ সারফেসৰ হৰাইজন্টেল লাইনক এইটো ডিপ বুলি কোৱা হয় নেক্সট আছে কোৱেশ্চন নম্বৰ 16 আইসোগনিক লাইন্সৰ চাইটে স্টেটমেন্ট দিয়া আছে Isogonic lines কি হয় lines passing through points having same declination on the surface of earth line passing through the point of zero declination line passing through the point of same dip line passing through the point having zero dip so here correct option to hobo isogonic lines কি হয় line passing through the points having same declination on the surface of earth অর্থাৎ এইটো যদি আর্থ আছে ইয়াতে একটা পয়েন্ট আছে ইয়াতে একটা পয়েন্ট আছে আর ডিক্লাইনেশন ডেল্টা যদি 7 ডিগ্রি বলে ধরিলো ইয়ার যদি ধরিলো 7 ডিগ্রি সো এই পয়েন্ট দুটা কানেক্ট করলে আমি যেটো লাইন পাম এটো লাইনক কি বলি কোৱা হয় আইসোগনিক লাইন এটো আইসোগনিক লাইন বলি সো যেতিয়া সেম ডিক্লাইনেশন থাকে এনেকুৱা লাইনক আমি আইসোগনিক লাইন বুলি কওঁ question number 17 আছে the value of magnetic declination if the magnetic bearing of sun at noon is 350 degree okay এটু numerical I think we already করাই দিলো এটু class or okay cover করেছি ইয়াতে magnetic declination value the value of magnetic declination if the magnetic bearing of sun at noon is 350 degree okay ইয়াতে magnetic next page এটা লৈ লৈছো question number কিমান আছিলে 70 number question magnetic bearing কিমান দিয়া আছে 350 degree magnetic bearing 350 degree sun at noon কৈ দিয়া আছে so 350 degree আছে তাৰ মানে এটো কি হয় আমাৰ 350 degree যদি আমি চাও এনেকে তেতিয়াহলে আমি কি পাও যে এটো 360 degree ওচৰে পাজৰে আছে so আমি ৰেফাৰেন্স as a মেৰিডিয়ান টু কি লম as a north লৈ কিনে কৰিম অৰ্থাৎ ট্ৰু বেয়াৰিং টো আমি কিমান লম 360 degree so true bearing greater than magnetic bearing আছে এনেকুৱা কেছক আমি কি বুলি কয় ইষ্টাৰ্ণ ডিক্লাইনেশন অৰ্থাৎ 10 ডিগ্ৰী ইষ্ট হ'ব 360 minus 350 কৰিলে 10 ডিগ্ৰী আহিব so এটো 10 ডিগ্ৰী ইষ্ট আহিব so correct option হ'ব 10 ডিগ্ৰী ইষ্ট আচ্ছা option A 10 ডিগ্ৰী ইষ্ট is the correct option question number 18 আছে the prismatic compass and surveyor compass respectively give আচ্ছা প্রিজমেটিক কম্পাসে কি দিয়ে আর সার্ভেয়ার কম্পাসে কি দিয়ে স্টেটমেন্ট কি ছিল হোল সার্কেল বেয়ারিং অফ এ লাইন এন্ড কোয়াড্রেন্টাল বেয়ারিং অফ এ লাইন এটা কারেক্ট হয় both quadrantal bearing and both quadrantal bearing of a line both quadrantal and whole circle লিখিব লাগিছিল I think both whole circle bearing of a line quadrantal and whole circle bearing of a line এটু কারেক্ট অপশনটো হ'ব প্রিজমেটিক কম্পাস এন্ড সার্ভেয়ার কম্পাসে প্রিজমেটিক কম্পাসে কি দিয়ে হোল সার্কেল বেয়ারিং দিয়ে আর সার্ভেয়ার কম্পাসে কোয়াড্রেন্টাল বেয়ারিং দিয়ে সো অপশন এ ইজ দ্য কারেক্ট অপশন 19 number question আছে if the bearing of the line AB is measured from B towards A it is known as AB line দিয়া আছে তাৰ মানে আমি লেটাৰ কেইটাৰ পৰা আমি এইটো বুজিব লাগিব যে
ডাইৰেকশ্যন অফ সাৰ্ভে কি থাকিব, A to B থাকিব। যদি এনেকুৱা দুটা লাইন দিয়া থাকে এইটো এ বি দিয়া আছে, এ বি বুলি লিখি দিয়া আছে, তাৰমানে আমি সাৰ্ভেটো কোনফালে কৰি যাম, ট্ৰাভাৰ্সিংটো হ'ব এৰ পৰা বি লৈ। যদি বি এ দিয়া থাকে তেতিয়া আমি কি বুজিব লাগিব যে বিৰ পৰা এলৈ, তাৰমানে এ বি দিয়া থাকিলে আমি এইটো ডাইৰেকশ্যন বুজিব লাগিব, বি এ দিয়া থাকিলে আমি এইটো ডাইৰেকশ্যন বুজিব লাগিব। ইয়াৰ কাৰণে এইটো আৰু ইয়াৰ কাৰণে এইটো ডাইৰেকশ্যন। এতিয়া বলক কোৱেশ্চনটো চাওঁ। If the bearing of a line AB is measured from B towards A, এ বি থাকিলে এর পৰা বি লৈ মেজার করলে আমি তো ফোর বেয়ারিং কম, সো বির পৰা এ লৈ মেজার করলে ব্যাক বেয়ারিং কম আমি, ইট ইজ নোন এজ অপশনটা হচ্ছে সি, ব্যাক বেয়ারিং। কোশ্চেন নাম্বার 19 হব, কোনটো কইলো 19 গল, 20। Question number 20 আছে, the horizontal angle between the true meridian and magnetic meridian is called true meridian and magnetic meridian of কি বুলি কোৱা হয়? এইকেইটা আছিলে true meridian আৰু এইটো যদি আছে magnetic meridian, then true north, true south, east, west, আৰু এইটো magnetic north, magnetic south। So এই মাজৰ এংগেলটোৰ কথা কৈছে কি বুলি কয়, এইটো কি বুলি কোৱা হয়, আমি যে ডেল্টা ই দি ডিনোট কৰো, এইটো হল magnetic declination। So option B is the correct option। Question number 21 আছে, the graduated ring of a prismatic compass starts with 0 mark and it is marked as, তাৰমানে গ্ৰেজুৱেটেড ৰিং যে থাকে প্ৰিজমেটিক কম্পাছৰ, এইটো 0 পৰা ষ্টাৰ্ট হয় আৰু 0 টো কোনফালে মাৰ্ক কৰা থাকে। প্ৰিজমেটিক কম্পাছ, সাৰ্ভেৰ কম্পাছ, মই এটা কথা কৈছিলো যে এইটো কি হয় আপোনাৰ গ্ৰেজুৱেশ্যন কেইটা উল্টাকে দিয়া থাকে, কিন্তু সেইটো কেনেকে ড্ৰ কৰিছিলো মই, প্ৰিজমেটিক কম্পাছটো ড্ৰ কৰিছো, এইটো যদি প্ৰিজমেটিক কম্পাছ আছে তো ইয়াৰ 0 বা 360 মাৰ্কিংটো ইয়াত থাকে, 92 এইফালে থাকে, 180 এইফালে থাকে, 270 এইফালে থাকে। আৰু এই কেনেকে উল্টাকে কিয় দিয়া থাকে, ইয়াৰ কাৰণটো মই কৈ দিছিলো। ইয়াতে এটা পইণ্ট থাকিলে পইণ্টৰ ৰিডিংটো যেতিয়া ল'ম আমি, যদি চিধাকে দিয়া থাকিলে তেতিয়া আমি ৰিডিংটো উল্টাকে পালো হয়। সো এইকাৰণে কম্পাছতে উল্টাকে দিয়া থাকে, আমি যদি ফাইনেল ৰিডিংটো যিমান পাম সেইটো চিধাকে পাই যাম, ডাইৰেক্টলি আমি ৰিডিংটো নোট কৰিব পাৰো। সো যদি কাৰোবাৰ ফুল এক্সপ্লেনেশ্যন লাগে মোৰ ক্লাছ চাব পাৰে, আৰু যদি ইয়াৰ পৰা বুজিব পাৰিছে তেতিয়াহ'লে প্ৰব্লেম নাই। সো 0 টো ক'ত থাকিব, সাউথৰ ফালে থাকিব। অপশ্যন হ'ব কোৱেশ্চন নম্বৰ 21, কাৰেক্ট অপশ্যন বি, সাউথ সাইড। Question number 22 আছে, the bearing of a line xy is 195 degree and that of zy is 255 degree 45 minute. The included angle xyz ওলাব লাগে। Bearing of line xy আছে 195 degree and zy, xy and zy, তাৰমানে y angle টো কমন আছে ইয়াতে, xy and zy, included angle between x y z ওলাব লাগে। এইটো ফ্ৰেছ ড্ৰ কৰি লৈছো মই, নেক্সট পেজ এটা লৈ কিনে ফাৰ্ষ্টত xy লাইনত কি আছিলে 195 ডিগ্ৰী দিয়া আছে, এইটো
এইটো 195, এইটো 255. এইটো এনেকে এটা হ'ব, এনেকে যদি ড্ৰ কৰি লওঁ, এইটো হ'ব 195. আচ্ছা, মই লিখি লৈছো আগত। এইটো যদি মই 195 ডিগ্ৰী, এইটো x, এইটো y, xy বেয়াৰিং দি আছে 195, আৰু zy দিয়া আছে 255. So আমি যদি y এর পরে z লৈ ললাম, so 255 minus 180 কি আছে, 255 45 হচ্ছে। 255 degree 45 minute minus 180 করলে কিমান আহিব, 15 degree. Sorry, 70. No, 70. 75 degree 5 minute. তার মানে আমি ইয়াতে 75 degree 5 minute এটা হেৰি ওলাব লাগে, এই এংগেল ড্ৰ কৰিব লাগে। ইয়াতে ড্ৰ কৰিছো। এইটো এংগেল হ'ব 255 degree 45 minute. এই এংগেলটো হ'ব 75 degree 45 minute. এই এংগেলটো হ'ব 195 degree 195 degree minus 180 করলে কিমান আহিব, 15 degree. এংগেলটো হ'ব 15 degree. মই এংগেল কেইটা এক্সাক্টলি ড্ৰ কৰা নাই, কিন্তু এনে ধৰি ল'ব আপোনালোকে যে নিউমেৰিকেল সলভ কৰিবৰ কাৰণে ড্ৰ কৰিছো আৰু এনে। এতিয়া আই থিংক আপোনালোকে ইমেজিন কৰিব পাৰিছে যে এক্স ৱাই লাইনৰ বেয়াৰিং আছিলে 195 ডিগ্ৰী। এতিয়া এইটো হ'ল এক্স, এইটো ৱাই, আৰু এই লাইনটো এক্স ৱাই লাইন। ইয়াৰ বেয়াৰিং 195 ডিগ্ৰী, এইটো হ'ল 195 ডিগ্ৰী। চ' এই লাইনটো মই ড্ৰ কৰিলো। অ'কে, এতিয়া নেক্সট কি দিয়া আছে আমাৰ, জেড ৱাই লাইন। জেড ৱাই লাইনৰ বেয়াৰিং আছে 255 ডিগ্ৰী 45 মিনিট। এতিয়া জেড ৱাই লাইনটো হ'ল এইটো লাইন। চ' এই লাইনটো ভালকে ড্ৰ কৰিবৰ কাৰণে মই আগত কি কৰি লৈছো, এই জেড ৱাইৰ ফ'ৰ বিয়াৰিংটো ৱাই জেডৰ বেক বেয়াৰিং হ'ব। চ' ইয়াৰ বেক বেয়াৰিংটো ওলাই কিনে কিমান হ'ব, এই এংগেলটো মই ওলাই লৈছো, এইটো এংগেল কিমান হ'ব, এইটো 75 ডিগ্ৰী 5 মিনিট হয়। এইটো মই ওলাই লৈছো ফাৰ্ষ্টত ফৰ ইজিয়াৰ ক্যালকুলেশন। চ' আমি এইটো পাই গলো 75 ডিগ্ৰী 45 মিনিট। আমাৰ ফাইনেল কি কৈছে, ইনক্লুডেড এংগেলটো ওলাব লাগে, এই মাজৰ এংগেলটো কিমান, এই এংগেলটো ওলাব লাগে, এই এংগেলটো ওলাব লাগে। এতিয়া এই 75 ডিগ্ৰী ফ'ৰ বিয়াৰিং অফ ৱাই জেডৰ পৰা ফ'ৰ বিয়াৰিং অফ ৱাই এক্স যদি মাইনাছ কৰো, আমি এই ইনক্লুডেড এংগেলটো পাই যাম। কিন্তু এইটো ইজিলি এনেকে বুজিব পাৰা যে এই গোটেইখিনি এংগেলৰ পৰা এইখিনি এংগেল বাদ দিলে এইখিনি পাই যাম। ওকে, দেন ইনক্লুডেড এংগেলটো কি হ'ব, কুৱেশ্যন নম্বৰ 22 আছিলে এইটো। ইনক্লুডেড এংগেল হ'ব ফ'ৰ বিয়াৰিং অফ ৱাই জেড মাইনাছ ফ'ৰ বিয়াৰিং অফ ৱাই এক্স কিমান আছে, 75 ডিগ্ৰী 5 মিনিট মাইনাছ
15 ডিগ্ৰী এইটো কিমান হ'ব 60 ডিগ্ৰী কিমান আছে অপশ্যন 60 ডিগ্ৰী 45 মিনিট 60 ডিগ্ৰী এইটো কিমান হয় 75 ডিগ্ৰী 5 মিনিট minus 15 ডিগ্ৰী 65 ডিগ্ৰী 5 মিনিট তো 60 ডিগ্ৰী ওচৰে পাজৰে আছে আই থিংক মই ক্যালকুলেশন কৰাত কিবা মিস্টেক কৰিছো ইট উইল 65 ডিগ্ৰী 60 ডিগ্ৰী 45 মিনিট হ'ব অপশন এ টো কাৰেক্ট অপশন হ'ব আইদাৰ ইয়াত অপশনটো ভুল আছে যোনটো আমি ওচৰে পাজৰে অপশনটো পাইছো 60 ডিগ্ৰী ওচৰে পাজৰে পাইছো সো এইটোৱে দি দিব পাৰিম আৰু যদি ইয়াতে অপশন কেইটা ভুল নাই তেতিয়াহ'লে হয়তো ক্যালকুলেশনত মই অলপ ভুল কৰিছো এইটো আপোনালোকে ক্যালকুলেশন এবাৰ ভালকে চাই ল'ব আই থিংক বুজি পাইছে আপোনালোকে কেনেকে কৰিব লাগে বুজি পালে হ'ল ক্যালকুলেশনটো নিজে কৰিব পাৰিব so my next question is question number 23 the least count of the prismatic compass is prismatic compass or least count কিমান আছিলে prismatic compass and surveyor compass দুটাৰে least count তো মই দেখাই দিছিলো prismatic compass least count থাকে 30 minute and surveyor compass থাকে sorry surveyor compass থাকে 15 minute surveyor compass আমি minimum 15 minutes measure কৰিব পাৰো আৰু prismatic compass আমি minimum 30 minutes measure কৰিব পাৰো ইয়াতকে সৰু angle আমি measure কৰিব নোৱাৰো so correct option to option B 30 minute then our 24th number question is which of the following is not a type of variation declination type of variation in declination acha which of the following is not a type of variation in declination আমি ডিক্লাৰেশ্যনৰ ভেৰিয়েশ্যনৰ টাইপ বোৰ যে থাকে আমি চাইছিলো ইয়াৰ কোনটো নহয় বুলি কৈছে এনুৱেল ভেৰিয়েশ্যনটো আছে কিন্তু এনুৱেলি আমি যদি ক্যালকুলেট কৰো ভেৰিয়েশ্যনটো এনুৱেল ভেৰিয়েশ্যন সেকুলাৰ ভেৰিয়েশ্যন তাৰমানে আমি যেতিয়া লং ডিউৰেশ্যন এটা আমি লং ডিউৰেশ্যনৰ ভেৰিয়েশ্যন কিমান হয় এইটো ক্যালকুলেট কৰো ডায়গোনাল ভেৰিয়েশ্যন অৰ্থাৎ আমি এক দিনত কিমান ভেৰিয়েশ্যন এইটো ক্যালকুলেট কৰো আমি কিন্তু মান্থলি ভেৰিয়েশ্যন ক্যালকুলেট নকৰো সো কারেক্ট অপশনটা অপশন সি মান্থলি ভেৰিয়েশ্যন সো মই একটা মুছি দিছো যদিও মান্থলি নহয় বাকি কেইটা ভেৰিয়েশ্যন হয় কিন্তু এতে নট টাইপ অফ দিয়া আছে গতিকে ইয়াতে অপশনটা হ'ব অপশন সি monthly variation is not a type of variation in declination so এইকেইটা question আজিৰ কাৰণে আছিলে so আজি ইয়াতে শেষ কৰিছো